অন্যমতলে মই লেদিন খৰবে আপোনালোকক স্বাগতম জানাইছো আজিৰ অন্যমতৰ বিষয় মাজুলীৰ উপনিৰ্বাচনত জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত হৈ হবলগীয়া প্ৰাৰ্থীসকলক উদ্দেশ্য কৰি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰা এটা বিতৰ্কিত মন্তব্য সেই সন্দৰ্ভত আমি আলোচনা কৰিম প্ৰথমতে আমি ষ্টুডিঅলৈ আমন্ত্ৰণ কৰি অনা অতিথিসকলক চিনাকি কৰি দিব বিচাৰিছো আমাৰ ষ্টুডিঅত বৰ্তমান উপস্থিত আছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মিডিয়া বিভাগৰ অধ্যক্ষ মঞ্জিত মহন্ত আমাৰ সৈতে উপস্থিত আছে বিজেপিৰ মুখপাত্ৰ কিশোৰ পাঠ্যায় আমাৰ সৈতে উপস্থিত আছে ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি জিতুল ডেকা আৰু মাজুলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে সংযুক্ত হৈ আছে অসম জাতীয় পৰিষদৰ জিয়াউৰ ৰহমান আলোচনা আৰম্ভ কৰাৰ আগতে বিষয়বস্তু আমি কৈছোঁ কিন্তু বিষয়বস্তুটোনো কি সেই কথা মুখ্যমন্ত্ৰীৰ সেই বিতৰ্কিত মন্তব্যটো শুনাই আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ মহিলা গৰুৰ জাগাত বা মাইকী গৰু বুলি কওক মহিলা গৰু বুলি কওক গাভিনী বুলি কওক যি বুলি কওক আৰু কলো যে তই তেনেকুৱা এটা গাখীৰ দিয়া গৰু লৈ আহিবি ল'ৰাটোৱে গৈ ভুলতে চিনি নাপালে মতা গৰু এটা লৈ আহিলে সেইকাৰণে আপোনালোকে এটাই চাব লাগিব কোনটো গৰুক ভোট দিলে আমি গাখীৰ পাব পাৰিম আঁচনি পাব পাৰিম হয়নে নহয় এতিয়া ভুৱন নামত ভোট দিলে সেইটো হ'ল গাখীৰ দিয়া গৰু হয়নে আৰু যদি বেলেগ পাৰ্টীক ভোট দিয়ে ই মতা গৰু দহে গাখীৰটো নোলাব হয়নে এয়া আছিল মুখ্যমন্ত্ৰীৰ মন্তব্য গতিকে বিষয়বস্তু ইতিমধ্যে আপোনালোকে গম পাইছে যে নিৰ্বাচনত নিৰ্বাচিত হৈ আহিবলগীয়া জনপ্ৰতিনিধি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য প্ৰথমতে আমি বিজেপিৰ পৰা আৰম্ভ কৰিছোঁ কিশোৰ উপাধ্যায় আমাৰ সৈতে উপস্থিত আছে ধৰি লোৱা হ'ল কিশোৰ উপাধ্যায় আপুনি এগৰাকী প্ৰাৰ্থী আপুনি মঞ্চত আছে মঞ্চত মুখ্যমন্ত্ৰীও আছে আৰু মুখ্যমন্ত্ৰীয়ে আপোনাক কৈছে যেনেধৰণে কৈছে যে ভুৱন গাম মাইকী দিয়া গৰু আপুনি মঞ্চত আছে মুখ্যমন্ত্ৰীয়ে এনেধৰণৰ মন্তব্য আপোনাৰ অনুভৱ কি হ'ব কিশোৰ উপাধ্যায় এই কথাটো কিছুমান কথাবিলাক এইটো হ'ল চিম্বলিক কথা এতিয়া জেনেৰেলি গাখীৰ দিয়া গৰু মানে তাৰ পৰা কিবা ওলাব এজন প্ৰতিনিধিজনৰ পৰা কিবা পাবলগীয়া বস্তু থাকিব এই ধৰণৰ কথাহে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰী আৰু এনেকুৱা কথা আজি কোৱা হৈছে এনেকুৱা কথা নহয় বিগত দিনবোৰতো এনেকুৱা কথা কোৱা হৈছে আৰু দ্বিতীয় কথাটোতো ৰাইজৰ আগত এই কথাবিলাক যে গাখীৰ দিয়া গৰু এটা আৰু মতা গৰু হ'লে গাখীৰ নিদিয়ে গতিকে যিহেতুকে গাখীৰ দিয়া মিনছ যে মানুহে সা সুবিধা পাব স্কিমছ পাব গতিকে সেইধৰণে বুজোৱা হৈছে গতিকে কোনোবাই কেনেকৈ বুজাব নাই ভুৱন গামক গৰু বুলি কোৱা হোৱা নাই তাত বিষয়বস্তুটো বুজাবৰ কাৰণে চিম্বলিক বা আক্ষৰিক চিম্বলিক অৰ্থত এই কথাবিলাক বুজোৱা হৈছে ৰাইজক বুজাবৰ কাৰণে গতিকে এই ক্ষেত্ৰত এতিয়া চাওক মানুহে বিভিন্ন ধৰণৰ কথা বিভিন্ন ধৰণে ইণ্টাৰপ্ৰিটেশ্যন কৰিব পাৰে বেচিকেলি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই গোটেই বিষয়বস্তুটোত যাতে যে গাখীৰ দিয়া গৰু মানে যে যি যি গৰু যিজনৰ পৰা মানুহে গাখীৰ পুষ্টিকৰ আহাৰ হয় প্ৰতীক গতিকে প্ৰতীক গতিকে এই প্ৰতীক হিচাপে ব্যৱহাৰ কৰি কথাবিলাক কৈছে আপুনি ইয়াত বেলেগ মানে বেলেগ ধৰণে কথা কোনোবাই যদি ইণ্টাৰপ্ৰেট কৰিছে তেতিয়াহ'লে সেইটো তেওঁলোকৰ নিজৰ নিজৰ কথা ঠিক আছে জাতীয় পৰিষদৰ জিয়াউৰ ৰহমান আছে জাতীয় পৰিষদৰ প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰী আপুনি ইতিমধ্যে জিয়াউৰ ৰহমান ডাঙৰী আপুনি শুনিছে যে ভুৱন গাম গাখীৰ দিয়া গৰু ভোট দিলে গাখীৰ দিব আৰু চিত্ৰৰঞ্জন বসুমতাৰীৰ সন্দৰ্ভত কৈছে মতা গৰু বিজেপিৰ মুখপাত্ৰই কৈছে যে প্ৰতীকীৰ ৰূপত কৈছে গাত লগা নাই কথাটো গতিকে আপোনালোকে কেনেধৰণে গ্ৰহণ কৰিছে চিত্ৰৰঞ্জন বসুমতাৰী মতা গৰুক গাখীৰ নিদিয়ে ভোট দিব নালাগে তেখেত সাংবিধানিক পদত বহি থকা এগৰাকী ব্যক্তি আৰু তেখেতে সততে এনেকুৱা ধৰণৰ তৰল কথা কৈ থাকে গতিকে তেখেতৰ সকলো তৰল কথাত আমি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবৰ আমাৰ ইচ্ছা নাই আৰু বিশেষকৈ মই ব্যক্তিগতভাৱে এনেকুৱা ধৰণৰ বিতৰ্কত অংশগ্ৰহণ কৰিবলৈ একেবাৰে ইচ্ছা প্ৰকাশ নকৰোঁ কিন্তু দলীয় দায়বদ্ধতা মই কৰিব লাগে আপোনাৰ ওচৰত মই আহিব লাগে দলক মই প্ৰতিনিধিত্ব কৰিব লাগে গতিকে আহিছোঁ এতিয়া যিগৰাকী মুখ্যমন্ত্ৰীয়ে তেখেতৰ নিজৰ দলৰ প্ৰাৰ্থী আমি বাৰু আমাৰ দলৰ প্ৰাৰ্থীক মই গুৰু বুলি ভাবিয়ে ল'লোঁ ধৰি ল'লোঁ কিন্তু তেখেতৰ নিজৰ দলৰ প্ৰাৰ্থীক তেখেতে গুৰু বুলি কৈছে এতিয়া মাজুলীবাসী ৰাইজে গৰুক ভোট দিব নেকি আৰু গৰু যদি এখেত হয়ে তেখেতৰ দলে মানে বিজেপি দলে এগৰাকী গৰু প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰি নিজে লাজ পোৱা নাইনে সাধাৰণ মানুহে চাব দেই আমি মাজুলীত আজি অলপ দিনৰ পৰা আছোঁ ঘূৰিছোঁ মেলিছোঁ সাধাৰণ মানুহে একেবাৰে গাঁও অঞ্চলৰ মানুহে এই প্ৰতীকী কথাবিলাক ইমান বুজি নাপায় প্ৰতীকী এইটো এটা কাব্যিক শব্দ এইটো এটা ভাষাৰ লালিত্য থকা শব্দ মুখ্যমন্ত্ৰীয়ে কি বুজাইছে তেখেতে জানে কিন্তু আমি যিটো বস্তু ক'ব বিচাৰিছোঁ মুখ্যমন্ত্ৰী আহি ইয়াত ক'ব লাগিছিল যে মাজুলীবাসী ৰাইজ
আপোনালোকৰ এইকেইটা সমস্যা আছে আৰু এইকেইটা সমস্যা আমি সমাধান কৰিলোঁ, এইকেইটা সমস্যা আমি সমাধান কৰিব বাকী আছে, এইকেইটা আমি কৰিম, তেনেকুৱা কথা তেখেতে কোৱা হ'লে আমি ভাল পালোঁহেঁতেন। কিন্তু আমি দেখিছোঁ যিহেতু বিজেপি দলে মাজুলীবাসীক 2016 চনত আৰু 2021 চনত দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰাত ব্যৰ্থ হৈছে, তেওঁলোকে কৰিব পৰা নাই, সেইকাৰণে ৰাইজৰ সাধাৰণ ৰাইজৰ দৃষ্টি অন্যফালে নিবৰ কাৰণে, ডাইভাৰ্ট কৰিবৰ কাৰণে এই তথাকথিত প্ৰতীকী শব্দটো তেখেতে ব্যৱহাৰ কৰিছে। এইটো তেখেতৰ ৰাজনৈতিক এটা চাতুৰ্য মাত্ৰ। তেখেতসকলৰ হাতত ৰাইজক দিব পৰাকৈ একো উত্তৰ নাই আৰু তেনেকৈ বক্তব্য প্ৰকাশ কৰিছে। গতিকে প্ৰদেশ কংগ্ৰেছৰ মিডিয়া বিভাগৰ অধ্যক্ষ মনজিত মহন্ত ডাঙৰীয়া আমাৰ সৈতে আছে, তেখেতৰ পৰা জানিব বিচাৰিছোঁ, আপুনি যদি বিৰোধীৰ এগৰাকী প্ৰাৰ্থী হ'লহেঁতেন আৰু মুখ্যমন্ত্ৰীয়ে যদি এখন ৰাজহুৱা সভাত এনেকৈ ধৰণে কৈ গ'লহেঁতেন যে মতা গৰু গাখীৰ নিদিয়ে, ভোট দিব নালাগে, আপোনাৰ স্থিতি কি হ'লহেঁতেন, আপুনি কেনেধৰণে এই কথাটো গ্ৰহণ কৰিলেহেঁতেন? ধন্যবাদ লেনি খৰক। প্ৰথম কথাটো হ'ল যে যদি মই প্ৰাৰ্থী হ'লোহেঁতেন আৰু মোক যি দলে নক, সেই দলৰ মুখ্যমন্ত্ৰী বা নেতাই সভাপতিয়ে যদি মোক ৰাজহুৱা মঞ্চত গাখীৰ দিয়া গৰু বুলি ক'লেহেঁতেন, মোৰ কাৰণে 30 ছেকেণ্ডমান সময় লাগিলেহেঁতেন, মই পদত্যাগ কৰিলোহেঁতেন আৰু মই প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিলোহেঁতেন। কাৰণ সেইখিনি আত্মসন্মানবোধ থকা মানুহে গৰু শব্দটো আমি ক'ত ব্যৱহাৰ কৰোঁ আমি সকলোৱে জানো। গাঁৱত আমি কাক কওঁ? আটাইতকৈ পঢ়া শুনাত বেয়া ল'ৰাটোক কওঁ ই গৰু, এটা গাধ। আটাইতকৈ বেয়া কাম কৰা ল'ৰাটোক কওঁ, দুষ্ট ল'ৰাটোক কওঁ ই গৰু, ই গাধ। এতিয়া মুখ্যমন্ত্ৰী এজনে তেওঁৰ নিজৰ দলৰ প্ৰাৰ্থী এজনক গাখীৰ দিয়া কওক বা গাখীৰ নিদিয়াই কওক গৰু বুলি ক'লেতো, গাখীৰ দিয়া গৰু, ক্ষীৰতি গাই, এইবিলাকতো একে অৰ্থ, সমাৰ্থক শব্দ। ক্ষীৰতি গাই মানে খীৰাই থাকিব পৰা গাই, গাখীৰ দিয়া গৰু মানে একেটাই। এতিয়া মই প্ৰশ্ন কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক যে এই যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰে বাৰে বিৰোধী পক্ষৰ যিবিলাক প্ৰাৰ্থী থাকে বা নেতা থাকে, যোৱা উপনিৰ্বাচনটোতো আমি দেখিছোঁ ভাস্কৰ দাহাল ডাঙৰীয়াক গাখীৰ নিদিয়া গৰু বুলি কৈছিলে, একেধৰণৰ কথাই কৈছিলে। তে এই যে গৰু শব্দবিলাক আহে, তাৰমানে বিৰোধী পক্ষত থকা মানুহবিলাক গৰু। এতিয়া মই জানিব খুজিছোঁ যে একেধৰণে আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীদেৱ, তেখেতেতো বিৰোধীত আছিলে বহুদিন। তাৰপিছত মই যদি নাম লওঁ আদৱানী ডাঙৰীয়া, তেখেততো বিৰোধীত বহিছিলে। আমাৰ অসমৰে আপুনি ধৰি লওক ৰমেন ডেকা ডাঙৰীয়া, ৰাজেন গোহাঁই ডাঙৰীয়া, এইবিলাক বিজেপিৰ মানুহ। আনকি ৰঞ্জিত দাস, আমাৰ ডিব্ৰুগড়ৰ প্ৰশান্ত ফুকন ডাঙৰীয়া, পৰিমল শুক্লবৈদ্য ডাঙৰীয়া, এখেতসকলো বিৰোধীত আছিল। তাৰমানে এইসকল কি বলত নেকি? মুখ্যমন্ত্ৰীয়ে যদি বিৰোধী পক্ষৰ কাম নাই, বিৰোধী গৰু একোটা, গাখীৰ নিদিয়া গৰু, এই ধৰণে তাৎচল্য কৰে, তেতিয়াহ'লে সেই একেটাই, তাৰমানে এটা কথা আছে নহয়, ওপৰলৈ থোৱালে মুখত পৰে। ঠিক আছে, এই ৰাইজৰ দলৰ যিহেতু পূৰ্ণ সমৰ্থন আছে, গতিকে এনেধৰণৰ কথাবিলাক কিশোৰ উপাধ্যায়ে কৈছে যে প্ৰতীকীৰ ৰূপত কৈছে আৰু সাধাৰণ মানুহৰ মাজলৈ কথাবোৰ গুচি গৈছে আৰু গাখীৰ পুষ্টিকৰ আহাৰ কিশোৰ উপাধ্যায়ে কৈছে, বুজাব বিচাৰিছে, গতিকে আপোনালোকে এনেধৰণৰ কথাবিলাকৰ বিপৰীতে আপোনালোক মানুহৰ মাজলৈ কেনেধৰণে গৈছে? মুখ্যমন্ত্ৰী এনেধৰণৰ মন্তব্যবিলাকৰ বিপৰীতে আপোনালোক কেনেধৰণে মানুহৰ মাজলৈ গৈছে? চাওক, অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰী ডাঙৰীয়াকতো আমাৰ ৰাইজৰ দলৰ তৰফৰ পৰা সমৰ্থন জনোৱা গৈছে। আৰু এই নিৰ্বাচনী যি ভাষণ, এই ভাষণত মুখ্যমন্ত্ৰী ডাঙৰীয়াই গৰুৰ লগত তুলনা কৰি চিত্ৰৰঞ্জন বসুমতাৰী ডাঙৰীয়াকে নহয় ভুৱনগাম ডাঙৰীয়াকো তুলনা কৰিছে। আৰু ব্যক্তি হিচাপে এই দুয়োগৰাকী প্ৰাৰ্থীয়ে কোন জয় হ'ব এইটো পিছৰ কথা, কিন্তু তাৰে কোনোবা এগৰাকী সমষ্টিটোৰ প্ৰতিনিধি হ'ব। গতিকে সমষ্টিৰ হ'বলগীয়া এগৰাকী প্ৰতিনিধিক গৰুৰ লগত তুলনা কৰিছে, যিটো মনজিত মহন্ত ডাঙৰীয়াই অলপ আগতে কৈ উঠিছে যে গৰু বুলি আমি কাক তুলনা কৰোঁ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিৰোধী হিচাপে বাৰু বিৰোধীক উপলুঙা কৰিছে, তেওঁ ঠাট্টা মস্কৰা কৰিছে, তেওঁ সেইটো এটা অন্য কথা। কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া বিজেপি দলটোত এনেকুৱা ধৰণৰ হৈছে নেকি যে তেওঁৱে এগৰাকী ব্যক্তি আৰু বাকী যিমানবোৰ বিধায়ক আছে, তেওঁৰ তলত যিমানবোৰ নেতা আছে, সকলোকে তেওঁ গৰু তুল্য বুলি ভাবে, তেওঁ সকলোকে গৰু বুলি ভাবে নেকি? এতিয়া আমাৰ প্ৰতীকীৰ অৰ্থত কোৱা বুলি আমাৰ বিজেপিৰ মুখপাত্ৰগৰাকীয়ে কৈছে, মানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ তুলনাত তেওঁ এগৰাকী নিজকে গৰু বুলি ভাবে নেকি? গতিকে আমি যদি তেনেধৰণে ভাবিবলৈ যাওঁ, তেতিয়াহ'লে এই কথাটো তেওঁ মানি ল'ব লাগিব যে হয়, ময়ো এগৰাকী গৰু, কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিহেতুকে কৈছে প্ৰতীকীৰ অৰ্থত তেওঁ মানি ল'ব নেকি? গতিকে অসমৰ ৰাইজে
আৰু আপুনি যেটো কথা কৈছে যে আমি এই খণ্ডৰবত কিবা কেনেদৰে ৰাইজৰ মাজলৈ যাম আসলে এনে তৰল কথাৰ কাউণ্টাৰ দি এনে তৰল কথাৰ মন্তব্য দি আমিটো নিৰ্বাচন নাযাওঁ আমি কৈছো যে উন্নয়ন লাগে হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া আজি যদি মাজুলীৰ এই সভাত যায় তেওঁ যদি 100,000 নিবনুৱাৰ লিষ্টখন যদি তাত দাঙি দিলেহেঁতেন তেওঁ যদি তাত দেখুৱাব পাৰিলেহেঁতেন তেতিয়াহ'লে আমি ক'লোহেঁতেন যে তেওঁ ঠিক তেওঁ এটা ৰাজনীতিৰ কথা কৰিব গৈছে যে তেওঁ উন্নয়নৰ কথা ক'ব গৈছে আৰু তিনি বছৰত তিনিটা খুঁটা আৰু কাম আৰম্ভ হৈছে মাজুলীত আৰু তেওঁ ক'ব গৈছে গৰুৰ কথা গতিকে তেওঁ ভৱানীপুৰৰ নিৰ্বাচনতো তেওঁ ফণী তালুকদাৰক কৈছিলে গৰু বুলি এতিয়া দুৰ্নীতিত নিমজ্জিত ব্যক্তিক দললৈ আনি তেওঁ যেনে ভৱানীপুৰৰ দুৰ্নীতিত ব্যক্তি জড়িত ফণী তালুকদাৰ ইয়াত ভুৱন গাম এনেসকল লোককো তেওঁ কি গৰু বুলি তেওঁ দলটোত ৰাখি থৈ দিছে নেকি এই কথাটো উত্তৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই জানিব বিচাৰিম ভাষাৰ লালিত্যৰ কথা জিয়াউ ৰহমানে কৈছে আৰু গতিকে এতিয়া ৰাইজৰ দলৰ তৰফৰ পৰা এতিয়া মুখ্যমন্ত্ৰীৰ মন্তব্যৰে মুখ্যমন্ত্ৰীক আক্ৰমণ কৰি কৈছে গতিকে গ্ৰহণযোগ্যতাটো ক'ত কিশোৰ উপাধ্যায় আপুনি এই কথাটো যিহেতু গ্ৰহণ কৰি লৈছে গ্ৰহণযোগ্যতাটো ক'ত আমি ঘৰত গৰু পোহোঁ আৰু জেনেৰেলি মানুহে গাখীৰ নিদিয়া গৰু ঘৰত নাৰাখে মূল বিষয়বস্তুটো হ'ল সেইটো গতিকে তাত ইয়াত সাধাৰণ মানুহে বুজি পাবলগীয়া মানুহে বুজি পাইছে এতিয়া যিসকল মানুহে যেনেকৈ ভাবিব যে নিজৰ মতে বুজাবলৈ চেষ্টা কৰিব সেইটো তেওঁলোকৰ কথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সাধাৰণভাৱে কথাটো কৈছে যে গাঁৱৰ মানুহে যিসকল মানুহে গৰু পোহে যে তেওঁলোকে গাখীৰ নিদিয়া গৰু নাৰাখে গতিকে গাখীৰ নিদিয়া গৰু নাৰাখে গাখীৰ দিয়া গৰু ৰাখিব ৰাখে খেতি কৰিব সেই বস্তুটো বুজাবৰ কাৰণে যে গাখীৰ দিয়া নিদিয়া গৰু ৰাখিব নালাগে যিহেতু যিহে গাখীৰ দিব আল্টিমেট যদি কোনোবাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি বস্তু সৰলতাৰে বিষয়বস্তুটো ব্যাখ্যা কৰিছে ৰাইজৰ আগত ৰাইজে বুজি পাইছে আৰু তাত থকা মানুহেতো বিৰোধিতা কৰা নাই তাত থকা মানুহে সুন্দৰভাৱে সমৰ্থন কৰিছে গাঁৱৰ মানুহক বুজাবৰ কাৰণে দুজন প্ৰাৰ্থীৰ পাৰ্থক্য বুজাবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই বিষয়বস্তুটো উপস্থাপন কৰিছে জেউৰমান এয়া সৰলতা আৰু মাজুলীৰ মানুহক সৰল বুলি কোৱা হয় আৰু মাজুলীৰ সৰল মানুহক সৰলতাৰে মুখ্যমন্ত্ৰীয়ে বুজাইছে জেউৰমান আচলতে মানে মুখ্যমন্ত্ৰীৰে এইটো আচলতে এটা বিজেপিৰ ওচৰত উত্তৰ নাই কি ক'ব এনেকৈ ক'ব লাগিব কিন্তু কথাটো হ'ল এইটো আচলতে মুখ্যমন্ত্ৰীৰ চাতুৰ্য মুখ্যমন্ত্ৰী এনেকুৱা তৰল কথা কৈয়েই তেখেতে যোৱা আপোনাৰ আপুনি এটা হিচাপ কৰক তেখেতৰ ৰাজনৈতিক কেৰিয়াৰত যোৱা 20 বছৰত যিমান মিছা কথা কৈছে ভাৰতবৰ্ষৰ ইতিহাসত কোনো ৰাজনীতিকে ইমান মিছা কথা কোৱা নাই মুখ্যমন্ত্ৰীয়ে হাজাৰ হাজাৰ মানুহৰ আগত ঘোষণা কৰিছিল 2019 চনত যে মই 2021 চনৰ পিছত আৰু নিৰ্বাচন নেখেলোঁ মই ৰাজনীতি নকৰোঁ আৰু এনেকৈ বহুত উদাহৰণ আছে তাৰপিছত তেখেত আজি অসমৰ মুখ্যমন্ত্ৰী আমি জানো তেখেতে মিথ্যাচাৰত লিপ্ত হৈ থাকে কিন্তু মূল কথাটো লেনিন স্বৰূপ ডাঙৰীয়া আপুনি চাব এইটো আচলতে কথাটো সৰলতাৰ নহয় আমি যিহেতু সংসদীয় ৰাজনীতি কৰোঁ আমাৰ অসম বিধানসভাত আমি আপুনি এগৰাকী সাংবাদিক বিধানসভাত আপুনি বাতৰি সংগ্ৰহ কৰিবলৈ যায় বিধানসভাৰ সেই তালিকাখনত কিছু অসংসদীয় শব্দ কোনবোৰ সংসদীয় শব্দ কোনবোৰ অসংসদীয় শব্দ কোনবোৰ এগৰাকী ৰাজনীতিকে ব্যৱহাৰ কৰিব লাগে আৰু কোনবোৰ নালাগে তাৰ এখন তালিকা দিয়া আছে অসম বিধানসভাত আনকি মিছা শব্দটো ব্যৱহাৰ নহয় কাউৰীয়ে কা কা বুলি কোৱা কথাটো উঠাই ল'বলগীয়া হৈছিলে অধ্যক্ষই কৈছিলে কাউৰীৰ দৰে কা কা কৰিব নালাগে বুলি কোৱা হৈছিলে গতিকে এগৰাকী মুখ্যমন্ত্ৰীয়ে যিগৰাকী সাংবিধানিক পদমৰ্যাদাত বহি থকা ব্যক্তিয়ে এনেকুৱা ধৰণৰ অসংসদীয় শব্দ ৰাজহুৱাভাৱে ব্যৱহাৰ কৰিব সেই মুখ্যমন্ত্ৰীগৰাকী আচলতে আমাৰ ৰাজনৈতিক আমাৰ যিটো পৰিৱেশ আমাৰ যিটো ৰাজনৈতিক তেখেতৰ পদৰ যিটো মৰ্যাদা কিমান পৰিমাণে অৱনমিত কৰিলে এইটো মোৰ প্ৰথম কথা দ্বিতীয় কথাটো আপুনি চাব লেন সৌৰভ ডাঙৰীয়া আপুনি যিহেতু মাজুলীৰ মানুহৰ সৰলতাৰ কথা কৈছে মই এটা ভিডিঅ' সেইদিনাখন বনাইছোঁ মাজুলীৰ মানুহ সঁচাকৈ ইমান সৰল তেখেতসকল অলপতে সন্তুষ্ট হয় আৰু মনবোৰ বৰ সৰল বৰ কোমল মাজুলীৰ মানুহে সৰ্বানন্দ সোণোৱালক ভাল পায় আমি বুজি পাওঁ এই কথাটো সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক অসমৰ মুখ্যমন্ত্ৰী হ'ব বা মুখ্যমন্ত্ৰী আছে হিচাপে মানুহৰ 21 চনত ভোট দিছিল কিন্তু সেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক যিগৰাকী মানুহে তেখেতৰ চাতুৰ্যৰে ইয়াৰ পৰা বঞ্চিত কৰি দিল্লীলৈ পঠিয়াই দিলে আৰু আজিৰ তাৰিখত মুখ্যমন্ত্ৰী হিচাপে সৰ্বানন্দ সোণোৱালৰ পদমৰ্যাদাক লাঘৱ কৰিবৰ কাৰণে কেনেকুৱা ধৰণৰ কূটকৌশল ৰচনা কৰিছে সেই কথাটোও মাজুলীৰ মানুহে দেখিছে মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে ভুৱন গামক ভোট দিলে বিজেপিক ভোট দিলে তেখেতসকলৰ উন্নয়ন হ'ব কিন্তু সৰ্বানন্দ সোণোৱালক যেনেদৰে ইয়াৰ পৰা আঁতৰ কৰি পঠিয়ালে সৰ্বানন্দ সোণোৱালৰ আশীৰ্বাদ পুষ্ট যদি হয় এই ভুৱন গাম ডাঙৰীয়া তেনেহ'লে ভুৱন গাম ডাঙৰীয়াক প্ৰতিনিধি হিচাপে
সর্বানন্দ সোণোৱালৰ সমষ্টিৰ কিমান উন্নয়ন হব সেই কথা কিন্তু সন্দেহৰ আৱৰ্ত। গ্ৰহণযোগ্যতা সন্দৰ্ভত কিছু পাইছে যেটো কলে যে মজিদ মহন্ত ডাঙৰীয়া জিয়াৰ মন্দ ডাঙৰীয়া আপোনাৰ আসলে আকৌ মাজুলীৰ মানুহৰ সন্দেহ আছে এই কথাটো আমি ইয়াত বুজি পাইছো। ঠিক আছে জিয়াৰ মন্দ আপোনাৰ আসলে আকৌ আহিম। এতিয়া যিহেতু কিশোৰ উপাধ্যায় ডাঙৰীয়াই কলে ঘৰত গৰু পোহো, পুষ্টিকৰ আহাৰ, গাখীৰৰ পৰা মাখন, ঘিউ, দৈ, গতিকে পুষ্টিকৰ আহাৰ পোৱাৰ কথা কৈছে। গ্ৰহণযোগ্যতাৰ উদাহৰণ দিবলৈ গৈ ঘৰত পোহা গৰুৰ কথা কৈছে। আপুনি কথাটো গ্ৰহণ কৰা নাই। আপুনি ইয়াৰ আগতে কৈছে যে শ্ৰেণীকোঠাত আটাইতকৈ পিছ পৰি থকা দুৰ্বল ছাত্ৰজনক উদাহৰণ দিবৰ বাবে উপমা প্ৰতীকীৰ ৰূপত এনেধৰণৰ কথা কোৱা হয়। তাতে জনপ্ৰতিনিধিক কৈছে মুখ্যমন্ত্ৰীয়ে। আপুনি যে খণ্ডন কৰিছে গ্ৰহণযোগ্যতাতে নাই বুলি কৈছে, কি ক'ব বিচাৰিব? নাই এইটো তেখেতসকলে ক'ব, কাৰণ উপায় নাই। মুখ্যমন্ত্ৰীয়ে এগৰাকীয়ে কৈছে। মোৰ কথাটো হ'ল যে মুখ্যমন্ত্ৰীৰ আসনখনৰ পৰা এনেকুৱা তৰল, এনেকুৱা অশ্ৰাব্য, অভব্য আচৰণ কৰাটো আচলতে আমি লাজ পাইছোঁ। আমি অসমৰ মানুহ হিচাপে, অসমীয়া জাতিৰ এজন হিচাপে আমি লাজ পাইছোঁ। কাৰণ উপাধ্যায়ে কৈছে যে এইটো এটা উপমা দিবলৈ, তুলনা কৰিবলৈ এই শব্দ ব্যৱহাৰ কৰিছে। আৰু শব্দ নাছিল নেকি অসমীয়া ভাষাত? এওঁতকৈ এওঁ ভাল সেইটো বুজাবলৈ গৰুৰ বাহিৰে বেলেগ শব্দ নাছিল নেকি? গাখীৰ দিয়া গৰু, গাখীৰ নিদিয়া গৰু, গাভিনী গৰু, মতা গৰু, মাইকী গৰু, মহিলা গৰু কৈছে। তে এইবিলাক কি? এইবিলাকতো একো একোটা ভেকু ভাওনা বুলিয়ে ক'ম। তে এইবিলাক কিয় কৈছে? আৰু তেওঁলোকে কৈছে যে বিৰোধীক আক্ৰমণৰ লক্ষ্য কৰি লয় সদায়। বিৰোধী হ'লেই তেওঁলোকৰ কাৰণে গৰু, আৰু যিসকল বিৰোধীক টানি টানি আকৌ বিজেপিলৈ লৈ গৈছে সেইবিলাক বৰ্ণ শংকৰ জাতৰ গৰু হৈ যায়, গাখীৰ দিয়া হৈ যায়, তেতিয়া লিটাৰে লিটাৰে গাখীৰ দিয়ে। যেতিয়ালৈকে কংগ্ৰেছত থাকে, বিৰোধীত থাকে, তেতিয়ালৈকে মতা গৰু, আৰু যেতিয়াই বিজেপিলৈ গুচি যায় তেতিয়া বৰ্ণ শংকৰ গৰু, হাইব্ৰিড গৰু হৈ যায়, গাখীৰ দিয়ে 20 লিটাৰ 30 লিটাৰকৈ গাখীৰ দিবলৈ আৰম্ভ কৰে। এটা গো সুৰক্ষা বিধেয়কতো এতিয়া গৰুৰ সংৰক্ষণ, এতিয়া তেখেতসকল গৰুক লৈ ব্যস্ত। গতিকে মুখতো গৰু, শোওঁতেও গৰু, খাওঁতেও গৰু, সকলোতে গৰু, তেওঁলোকে গৰুক লৈ চিন্তিত এতিয়া। আৰু এটা কথা মই কওঁ যে জিয়াউর রহমানে কৈছে মাজুলীত আচলতে সর্বানন্দ সোণোৱাল ডাঙৰীয়াক লেং মাৰি পেলাই মাজুলীৰ পৰা ৰাইজে বিচাৰিছিলে যে এইবাৰ মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল ডাঙৰীয়া হওক, কিন্তু লেং মাৰি পেলাই কোন হ'ল এইটোতো সকলোৱে জানে কেনেকৈ লেং মাৰিলে। এতিয়া লেং মৰা মানুহ এজনে ৰাইজৰ প্ৰতি যে দায়বদ্ধতা নাথাকে মানুহ এজনৰ, এই কথাটোতো সকলোৱে জানে। কাৰণ তেওঁ ৰাইজৰ, অসমৰ মানুহৰ প্ৰতি দায়বদ্ধ হ'লে এই ধৰণৰ শব্দ, অন্ততঃ জনপ্ৰতিনিধি হ'বলৈ গৈ থকা এখন গণতান্ত্ৰিক দেশত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা এজন প্ৰাৰ্থী সম্পৰ্কে এই ধৰণৰ টুলুঙা, অশ্ৰাব্য, অভব্য শব্দ কেতিয়াও ব্যৱহাৰ নকৰিলেহেঁতেন। গণতান্ত্ৰিক শব্দ কিছু উপাধ্যায় অশ্ৰাব্য নাই, গৰু শব্দটো গুৰু শব্দটো আজি গৰু অপৰিহাৰ্য বিষয় এটা, অপৰিহাৰ্য আমাৰ কাৰণে, আপোনাৰ কাৰণে হ'ব পাৰে, কিন্তু গোটেই অসমৰ কাৰণে, ভাৰতবৰ্ষৰ কাৰণে, আমাৰ সকলো মানুহৰ কাৰণে গৰু এটা, এতিয়া গৰু এটা অশ্ৰাব্য কেনেকৈ হ'ব পাৰে মই বুজি নাপালোঁ। আৰু দ্বিতীয় কথাটো হ'ল তেখেতে যিখিনি কথা ক'লে যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি কিন্তু মাননীয় মুখ্যমন্ত্ৰী, আপোনাক যদি কোনোবাই গৰু বুলি কয় যি পৰিপ্ৰেক্ষিতত যিখিনি বিষয়বস্তু আপুনি এটা কথা যিটো পৰিৱেশ তেখেতে তাৰ ভাষাটো জানি ল'ব, এটা পাবলগীয়া আৰু নাপাবলগীয়া দুজন মানুহৰ কথা বুজাওঁতে তেখেতে বিষয়বস্তুটো বুজাইছে। সেইটো অশ্ৰাব্য কেনেকৈ হ'ব পাৰে? বিৰতিৰ সময় হৈছে যিহেতু এতিয়া গম পাইছে যে নিৰ্বাচনী এতিয়া বতাহ বলিছে তুংগত, সেই কথা সকলোৱে গম পাইছে, কিন্তু ৰাজনীতি কোনটো পৰ্যায়লৈ গৈছে সেই কথা উমান কৰিছে। আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ভাল মানুহ ৰাজনীতিলৈ নাহে বুলি কয়, আৰু ৰাজনীতিত যেতিয়া এনেধৰণৰ কথাবিলাক চলে তেতিয়া ভাল শিক্ষিত সৎ নৱপ্ৰজন্ম ৰাজনীতিৰ প্ৰতি উদ্বুদ্ধ হৈ আহিবনে ৰাজনীতি কৰিবলৈ? এনেবোৰ বিষয় আজিৰ তাৰিখত ডাঙৰ প্ৰশ্ন। উভতি আহিম বিৰতিৰ পিছত অন্যমতলৈ স্বাগতম জনাইছোঁ। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে আমি কথা পাতি আছোঁ নিৰ্বাচিত হৈ আহিবলগীয়া জনপ্ৰতিনিধি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কৰা বিতৰ্কিত মন্তব্য।
আৰু যেতিয়া বিৰতিৰ আগে জিয়াউৰ ৰহমানে কলে মনজিত মহন্ত ডাঙৰে আপুনিও কলে গতিকে গ্ৰহণযোগ্যতা খণ্ডন কৰিছে কিন্তু এতিয়া বিজেপিৰ বিৰুদ্ধে এনে ধৰণৰ বহু অভিযোগ আছে যে বিজেপি ইতিমধ্যে কৈছে যে জিতুল ডেকাও কৈছে যে গৰুৰ লগতেই লাগি থাকে বিজেপিয়ে গৰুক লৈ ৰাজনীতি কৰাৰ অভিযোগ গো সুৰক্ষা বিধেয়কো আনিছে তাক লৈও বহু ধৰণৰ বিতৰ্ক এতিয়া মাজুলীৰ নিচিনা ঠাইত গৰুৰ এয়া কেনেধৰণৰ ৰাজনীতি আমি অসমীয়া মানুহে ব্লেকমেইলিং নেকি যে নাই নাই এইটো ব্লেকমেইলিঙৰ কি কথা আছে চা গো সুৰক্ষা আইনক লৈ অসমীয়া মানুহেতো ভাল পাইছে দ্বিতীয় কথাটো হ'ল আজিৰ দিনটোত বিগত পাঁচটা বছৰত মাজুলীত উন্নয়ন হৈছে 400 কিলোমিটাৰতকৈ বেছি গ্ৰাম্য ৰাস্তা হৈছে তাত আজি তাত ইউনিভাৰ্চিটি হৈছে আজি দলঙৰ কাম আৰম্ভ হৈছে আপোনাৰ জিলা ঘোষণা হৈছে জিলা ঘোষণা হোৱাৰ পিছত তাত কামবিলাক আৰম্ভ হৈছে হস্পিটেলৰ নিৰ্মাণ হৈছে কি হোৱা নাই তাত আৰু তাৰপিছত মাজুলীৰ ৰাইজে বিগত দিনত বিজেপিৰ চৰকাৰৰ দিনত যি 70 বছৰ কংগ্ৰেছ শাসনত যিবিলাক হোৱা নাছিল সেই কামবিলাক আজি মাজুলীৰ ৰাইজে দেখা পাইছে তাৰপিছত আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই চিম্বলিক অৰ্থত কিবা এটা কথা কৈছে আৰু সেইটো কোনো ধৰণৰ অসাংবিধানিক কথা হ'ব নোৱাৰে আজি গৰুটো আমি আমাৰ পূজ্য বিষয়বস্তু এটা আমি গৰুক পূজা কৰোঁ গোমাতা গতিকে তাত যদি কোনোবা এতিয়া যিসকল মানুহে গৰুক বেলেগ ধৰণে হিচাপ কৰে লয় তেখেতসকলৰ কাৰণে এইটো বেয়া হ'ব পাৰে কিন্তু আমি গৰুক যেতিয়া মাতৃ হিচাপে পূজা কৰোঁ তো সেই বিষয়বস্তুটো কোনোবাই বেলেগে ইণ্টাৰপ্ৰেট কৰাটো সেইটো তেওঁলোকৰ মানসিকতাৰ পৰিচায়ক দ্বিতীয় কথাটো হৈছে যে মাজুলীত বিগত 5-6 বছৰত যথেষ্ট কাম হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত বিগত 10 মাহত আজি আপুনি চাওক কি কি ক'ত কাম হোৱা নাই আজি আপুনি ঘৰত বহি বহি ড্ৰাইভিং লাইচেঞ্চ পাব পাৰে আপুনি আজি পৰ্টেলত এপ্লাই কৰিলে আজি আপুনি মাটিৰ মিউটেশ্যন হৈ যায় আপোনাৰ নাম জাৰি হৈ যায় এই কামবিলাক ক'ত হৈছিল আগত কওকচোন গতিকে এই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ব্লেকমেইলিং নহয় বিগত 10 মাহত অসমক এক নতুন চিন্তাৰে আৰু নতুন বিকাশৰ সম্ভাৱনীয়তাৰে আগবঢ়াই লৈ গৈছে গতিকে এই কথাবিলাক হৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোনো বিতৰ্ক কৰা নাই বেলেগ মানুহে যাতে এইবিলাক জয়বস্তু ঢাকি ৰাখিব পাৰি উন্নয়নৰ কথাক ঢাকি ৰাখিব পাৰি তাৰ কাৰণে এনেকুৱা কথা প্ৰচাৰ চলাবলৈ হৈছে জিয়া ৰহমান মাজুলীত যিহেতু আপুনি আছে আপুনি হয়তো দেখা পাইছে ইতিমধ্যে কৈছে যে গোমাতা পূজ্য বিষয়বস্তু গতিকে মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ পিছত তাত উপস্থিত থকা সাধাৰণ ৰাইজৰ জাউৰিয়ে হাত চাপৰি আপুনি হয়তো শুনা পাইছিল আৰু গতিকে ৰাইজে গ্ৰহণ কৰিছে বুলি ভাবে হাত চাপৰিৰ প্ৰসংগত আপুনি মাজুলীবাসীয়ে এনেধৰণৰ কথাবিলাক গ্ৰহণ কৰা বুলি ভাবে এনে মাজুলীবাসীৰ মনৰ ভাৱ আপুনি কি গম পাইছে আপুনি মাজুলী আপুনি আপুনি জনি লিবাৰক চিনি পায় নহয় এনেকুৱা যিবোৰ কমেডি এক্টিং কৰি থকা আমাৰ অভিনেতাসকল আছে তেওঁলোকৰ কমিটি বক্তব্য শুনিওতো মানুহে জাউৰিয়ে হাত চাপৰি বজায় চাওক লেনিন সৌৰভ ডাঙৰীয়া মুখ্যমন্ত্ৰীৰ এই তৰল কথাবোৰ যিবোৰ কথাই মুখ্যমন্ত্ৰীৰ দৰে পদত বহি থকা এগৰাকী ব্যক্তিৰ আৰু সামগ্ৰিকভাৱে ৰাজনীতি কৰা মানুহৰ মানে মৰ্যাদাক অৱনমিত কৰে এই বিষয়টোক লৈ পেলাই আমি দীঘলীয়া বিতৰ্ক কৰিব খোজা নাই ৰাইজে বিচাৰ কৰিব গৰু হয়নে নহয় সেইটো ৰাইজে বিচাৰ কৰিব মূল যিটো কথা সেইটো হৈছে মাজুলীৰ প্ৰতিনিধি কোন হ'ব মাজুলীৰ প্ৰতিনিধি সেইগৰাকী ব্যক্তি হ'ব নেকি যিগৰাকী ব্যক্তিয়ে 1998 চনৰ পৰা এতিয়ালৈকে মাজুলীত নিৰ্মিত প্ৰায়কেইটাই যিমান মথাউৰি বান্ধিছিলে প্ৰায়কেইটা মথাউৰি বন্ধাৰ কাম তেখেতেই কৰিছিলে এইগৰাকী ভূৱন কাম ডাঙৰীয়াই আৰু এটাৰ পিছত এটাকৈ মথাউৰি ভাঙে আৰু ইয়াত মানুহে হাৰাশাস্তি সন্মুখীন হ'বলগীয়া হয় মাজুলীৰ অস্তিত্ব বিপন্ন হৈছে মই আজি নিজে কালি য'ত মুখ্যমন্ত্ৰী মহোদয়ে ভকত চাপৰিত খহনীয়া চাবলৈ গৈছিলে তাত মই আজি নিজে কৈ চাই আহিছোঁ মাজুলী যোৱা 70 বছৰত যি হাৰে খহি গৈছে 700 বৰ্গ কিলোমিটাৰ 70 বছৰত খহিছে চৰকাৰী ৰেকৰ্ড মই দিয়া তথ্য নহয় এনেকুৱা খহিবলৈ হ'লে অহা 50 বছৰত মাজুলীৰ অস্তিত্ব বিপন্ন হৈ যাব অস্তিত্ব নাথাকিব মাজুলীত মাটি নাথাকিব তাৰ প্ৰতিকাৰ প্ৰতিৰোধৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ কৰিব তাৰ মডেল ষ্ট্ৰিষ্টটো মুখ্যমন্ত্ৰী ইয়াত আহি ক'ব পাৰিব লাগিছিল 2016 চনত বিজেপি দলৰ ইলেকশ্যন মেনিফেষ্টত স্পষ্টভাৱে এই কথাটো কোৱা হৈছে যে তেখেতসকলে গভৰ্ণমেণ্ট কৰিলে মাজুলীৰ বান আৰু গৰাখহনীয়া সমস্যা প্ৰতিৰোধ কৰা হ'ব নাইকিয়া কৰা হ'ব যোৱা মানে 5 বছৰ 9 মাহত এতিয়ালৈকে খহনীয়া প্ৰতিৰোধৰ কোনো এটা পদক্ষেপ তেখেতসকল গ্ৰহণ কৰা নাই কালি মাননীয় মুখ্যমন্ত্ৰীয়ে আহি পেলাই এনেকুৱা এটা ভাও দিছে এনেকুৱা এটা দেখুৱাইছে যেনিবা মাজুলীত খহনীয়া হৈ থকা কথাটো তেখেতে নাজানে মাজুলীত 5000তকৈ বেছি মাথাউৰিত মাজুলী নিৰ্বাচন বুলি ক'লে
মাজুলী নির্বাচন বুলি কলে এনে ধরনের কথা বতরা বিলাক আলোচনা করে ভাল লাগে আপনি যেটা এবিলা কথা কই আছে গঠনমূলক কথা বিলাক যেটা কই আছে নির্বাচনী প্রচার সভাত হয় নির্বাচন প্রচার চলা বলে যা রাজনৈতিক সকলে যদি এনে ধরনের কথা বতরা বিলাক কলে হেতেন তেতিয়ালে ভাল লাগিলেন আর এই বিষয় বিলাক স্টুডিওত আলোচনা করে ভাল লাগিলেন কিন্তু আজি আমি পাতিবলগিয়া হয়েছে কারণ আমি দেখা পাইছো যে মুখ্যমন্ত্রীর ওচৰলৈ মানুহ আগবাঢ়ি গৈছে মুখ্যমন্ত্রীক এবার চুবলৈ গৈছে আৰু সেই কথাবিলাকেই বিজেপি এতিয়া বিজেপির শক্তি বুলি কব বিচাৰিছে জিতুল ডেকা আমি দেখা পাইছো যে আজি মাত্র এটা বাক্য কবলৈ দিওক মুখ্যমন্ত্রী মহোদয়ক যিসকলে চুবলৈ গৈছে আপনি মন কৰিব দেই মুখ্যমন্ত্রী মহোদয়ক যিসকলে চুবলৈ গৈছে সেই ভিডিওটো আপনি ভালকে চাব টিভিত ওলাইছে তাত মানুহে হস্পিটেল নাই হস্পিটেলত ডাক্তর নাই এই কমপ্লেইনটো মুখ্যমন্ত্রীক লাইভ ক্যামেরাত করেছে মাজুলীত এগারোখন সরকারি হাসপাতাল আছে তার এখন দুখন হাসপাতালের বাহিরে বাকি কোনো হাসপাতাল চিকিৎসক নাই মাজুলী জিলা চিকিৎসালয় যখন পীতাম্বর দেবগোস্বামী শ্রী শ্রী পীতাম্বর দেবগোস্বামী জিলা চিকিৎসালয় তাত সিভিল হসপিটাল নামত আছে ঠিক আছে মুখ্যমন্ত্রী ফ্লাইং কিস আজি আমি টিভি পর্দাত তাত বিভিন্ন বিভাগের ডাক্তর নাই ইয়াত আহিলে কেবল যোরহাটলৈ রেফার করে দিয়ে মাজুলীর অস্তিত্বর কথা কৈছে যে মাজুলী এটা অস্তিত্ব কৈছে মাজুলী যেটা পরিসরে পরিসর সংকীর্ণ হয়ে আছে মাজুলীক সুরক্ষা কিদরে দিব এই কথাটোর সন্দর্ভত কিন্তু মুখ্যমন্ত্রী ডাঙরিয়ার কোনো তাত বক্তব্য নাই আমি তাতে বিরোধী দল হিসাবে আমি যেটা তাত ক্যাম্পেইনিং করব গৈছো বা আমার তিনটা বিরোধী দলে যেটা গৈছে যে মাজুলী উন্নয়নের কথা কৈছে রাইজে ইমান দূর যা বিষয়ত হারাশাস্তি খাই আছে সেইবোৰ কিদরে নির্মূল করব পাৰে সেই বিষয়ত কথা কৈছে তেওঁ মুখ্যমন্ত্রী ডাঙরিয়ায়ও মাজুলীলৈ গৈ তেনে ধরনের বক্তব্যবিল রাখি জনসাধারণের ভোট আদায় করার চেষ্টা করব লাগিছিল কিন্তু অতি তরল আর কৈছে হল যে সব মুখ্যমন্ত্রী মানে 126টা সমষ্টি রাইজর মুখ্যমন্ত্রী গতি এই ইনডাইরেক্টলি একটা ব্ল্যাকমেলিং যে তোমালোকে অমুকক ভোট দিলে তমুক হব তমুকক ভোট দিলে তমুক নহব রাইজে নির্বাচন করে গাদীলৈ পঠাইছে রাইজর মন গেলে কালি গাদীর পৰা উফরাই পেলাব গতি রাইজর উপর তো এগারী মুখ্যমন্ত্রী হব নোৱাৰে রাইজে প্রতিনিধি কাক নির্বাচন করব সেটা রাইজে করব কিন্তু তেনে স্থলত আজি যি ধরনের এই রাজনীতি করেছে আমি লাজ পাইছো যে এগারী মুখ্যমন্ত্রী এনে ধরনের খিস্টাচারহীন কথার একটা গুরুত্বপূর্ণ কথা জানিব বিচারিম এটা আপনার দীঘলীয়া সাংবাদিক হিসাবে আপনার একটা দীঘলীয়া জীবন পরিক্রমা দীঘলীয়া একটা অভিজ্ঞতা আমি যদি চাও অসমৰ ৰাজনীতিত হিমন্ত বিশ্ব শর্মার নির্বাচনী প্রচার সভাসমূহলৈ যদি আমি মন করো কংগ্রেসত থকার দিনের পৰা এতিয়ালৈকে যদি আমি মন করো এনে ধরনের নির্বাচনী প্রচার চলাই অহার পিছত কিন্তু সফলতা আমি দেখা পাও মানুহে গ্রহণ করে নাকি আসলতে আপনি যদি চাই বাকি উপনির্বাচন সমূহতো আমি দেখা পাইছো মুখ্যমন্ত্রী এনে ধরনের মন্তব্য মানুহে হাত চাপৰি মৰা কথাটো প্ৰসংগত জিয়াউর রহমান ডাঙৰীয়াই কৈছে জনি লিভাৰৰ কমিটিটো মানুহে হাত চাপৰি বজায় কিন্তু তাৰ পিছতো এই ঢৌটো হিমন্ত বিশ্ব শর্মার ফালে কিহৰ কারণে গুছি যায় যে দলত থাকে এই পরিবেশটা কেনে ধরনের বনায় লৈছে নহয় এই চক বারে বারে এই কোৱা হৈছে যে যে নেটওয়ার্ক আছে যে কাম কাজ করে এতে বহুত মানে নির্বাচনী অঙ্কটোত বহুত হিসাব নিকাশ করে যেটা যেহেতু মোৰ হাতত প্রমাণ নাই মই ডাইরেক্ট পনপটিয়াকে কব নোৱাৰো কিন্তু প্রতিটো নির্বাচনতে অভিযোগ উঠে আনকি দিয়া মানুহে ভোট দিয়া মানুহে আহি কয় যে মোৰ ভোটটো মই দিছো নাই দিয়া বুলি ওলাই তেনেকুৱাওতো ঘটনা ঘটে কি কারণে ঘটে আৰু এনেকুৱা কথা কৈ দিয়ে মুখ্যমন্ত্রী এতিয়া হিমন্ত বিশ্ব শর্মায় আগৰ নির্বাচনবিলাকত আমি দেখিছোঁ তেওঁ যে কৈ দিয়ে 60-62টা আমি পাম সঁচাকে 60-62টা পায় কেনেকৈ কয় তাৰমানে কিবা এটা কেলকুলেশ্যন আছে এইটো আগতীয়াকে তেওঁ কিবা এটা অংক আছে কিবা এটা ঘোটালা আছে যিটোৰ জৰিয়তে তেওঁ আগতে কব পাৰে এতিয়া মই কথাটো কৈছোঁ এটা কথা চাওক যে মাজুলীত তেওঁ গৰু মতা গৰু মাইকী গৰু এইবিলাক কথা পাতিছে মাজুলীত যে দলং নাই যোৰহাট মাজুলী সংযোগী দুবাৰ নে তিনিবাৰ আধাৰশিলা কৰিলে আপোনালোকে জানেই নিউজ আপোনালোকে কৰিছে এতিয়া এইবাৰ কিন্তু দলঙৰ বিশেষ মাত মুত নাই কাৰণ এটা কথা চাওক ২০ বছৰ তেওঁ জালুকবাৰী সমষ্টিৰ বিধায়ক আৰু তেওঁ নিজেই টেলিভিশ্যনৰ আগত কৈছে যে মই ডিফেক্টো চিফ মিনিষ্টাৰ আছিলোঁ বাস্তৱৰ মুখ্যমন্ত্ৰী তেওঁ বাস্তৱৰ মুখ্যমন্ত্ৰী থকা এজন বিধায়কে নিজৰ সমষ্টিটোত ২০ বছৰ ধৰি উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ মাজত য'ত ১.৫ কিলোমিটাৰ
মানে বহল হব ব্ৰহ্মপুত্ৰখন তাত এখন দলং কৰিব নোৱাৰিলে মাজুলীটো দলঙৰ নিৰ্বাচনী প্ৰসংগ আহিছে মাজুলীটো এতিয়া দলঙক লৈ নিৰ্বাচনী ইস্যু হিচাপে লৈছে ৰাজনৈতিক দলসমূহে বিৰোধীৰ সময় আছে বিৰোধীৰ পিছত আকৌ বিতংভাৱে জানিবৰ কাৰণে আপোনাৰ ওচৰলৈ যাম এতিয়া দলং ইস্যু নে গৰু ইস্যু নে উন্নয়ন ইস্যু বিৰোধীৰ পিছত জানিবৰ বাবে আমি উভতি আহিম অন্যমত মাজুলী বিৰোধীৰ পিছত অন্যমতলৈ স্বাগতম জনাইছো আৰু আপোনালোকে ইতিমধ্যে গম পাইছে যে আমি আজি অন্যমতত আমি আলোচনা কৰি আছো মুখ্যমন্ত্ৰীৰ এটা বিতৰ্কিত মন্তব্য নিৰ্বাচিত হৈ আহিবলগীয়া জনপ্ৰতিনিধি সন্দৰ্ভত যি মন্তব্য কৰিছে সেই মন্তব্য আপোনালোকক শুনাইছো গতিকে সেই সংসদ কিশোৰ উপাধ্যায় আপোনাৰ পৰা জানিব বিচাৰিছো অকণমান আগত হয় এই জাতীয় পৰিষদৰ দলৰ প্ৰতিনিধিয়ে কিছুমান কথা ক'লে যে 70 বছৰে মাজুলী শ্ৰিংক কৰিছে আমিতো 70 বছৰতো ভাৰতীয় জনতা পাৰ্টিৰ MLA নাছিল তাত আপোনালোকৰ মিতিৰ দলৰ কংগ্ৰেছৰে তাত MLA আছিল চৰকাৰ আপোনালোকৰে আছিল তো 70 বছৰে শৃংক মাজুলী কৰিছে তাৰমানে কংগ্ৰেছৰ দিনত মাজুলীটো শৃংক হৈছে এইটো আপোনালোকে একচেপ্ট কৰিছে আল্টিমেট আজি আপোনালোকে কিহৰ যুক্তিত মাজুলীত ভোট বিচাৰিব ভাৰতীয় জনতা পাৰ্টি MLA হোৱা 5 বছৰে হৈছে আৰু 5 বছৰ 10 মাহ হৈছে চৰকাৰ হোৱাৰ পিছত আমি যদি ধৰিও লওঁ যদি আমিও একো কৰা নাই মই কথা 5 বছৰতো মাজুলী শৃংক হোৱা নাই 70 ইয়াৰ্ছ আপোনালোকৰ মিতিৰ দলে আজি আমাৰ কংগ্ৰেছ দলৰ মাননীয় মুখপাত্ৰ ডাঙৰীয়া আছে যে আপোনালোকৰ দলটোৱে কংগ্ৰেছ চৰকাৰে মাজুলীটোক শৃংক কৰোঁতে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আপোনালোকে একচেপ্ট কৰিছে কিন্তু বিগত 5 বছৰ 10 মাহত আজি দলঙকে দলঙৰ কাম আৰম্ভ কৰাৰ পৰা আৰম্ভ কৰি মাজুলীক ডিষ্ট্ৰিক্ট ঘোষণাৰ পৰা আৰম্ভ কৰি তাত যিখিনি বান প্ৰতিৰোধী ব্যৱস্থাৰ কামবিলাক আৰম্ভ কৰাৰ পৰা এই গোটেই কাম ভাৰতীয় জনতা পাৰ্টি চৰকাৰ কৰিছে আচ্ছা দ্বিতীয় কথাটো হ'ল আজি ভুৱন গামৰ কথা আপুনি কৈছে 98ৰ পৰা যদি ভুৱন গামে ইমান বেয়া কাম কৰিছিল কংগ্ৰেছ দল চৰকাৰত আছিল 98ৰ পৰা ক'বলৈ গ'লে AGP-ৰ দল AGP-ত থকা মানুহবিলাক এতিয়া কোন আছে মই নকওঁ কিয় ভুৱন গামৰ এগেইনষ্টত ব্যৱস্থা গ্ৰহণ নকৰিলে আপোনালোকে যদি ইমানেই বেয়া কাম কৰিছিল আজিৰ দিনটোত আপোনালোকৰ যি ৰাজীৱ লোচন পেগু ডাঙৰীয়া আছিল যেতিয়াৰ কি মন্ত্ৰী সেই বিভাগৰে মন্ত্ৰী তেখেত মন্ত্ৰী হৈ যোৱাৰ পিছতো তেখেতে একো কাম কৰা নাছিল আজি আমাৰ চৰকাৰে বিগত প্ৰায় 5 বছৰ 10 মাহত মাজুলীত যি ধৰণৰ উন্নয়নৰ কাম কৰিলে এই কাম কোনোদিন মাজুলীত হোৱা নাছিল আৰু এটা কথা ঠিক কংগ্ৰেছৰ বাদ দি ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনেহে আজি এই কাম কৰিছে গতিকে আপুনি কব বিচাৰিছেনি যে আজি মাজুলীত যিমান উন্নয়ন হৈছে অকল ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনৰ কাৰণে হৈছে কংগ্ৰেছৰ আজি আপোনালোকৰ মিতিৰ দলৰ যি চৰকাৰ আছে কংগ্ৰেছৰ আপোনালোকৰ যি চৰকাৰ আছিল কথাটো গতিকে গতিকে কথাটো এনেকুৱা নেকি যে বিজেপিয়ে ভাবিছে বিজেপি ফ্ৰণ্ট ফুটত আছে গতিকে বিজেপিয়ে হেলা ৰঙে মাজুলীত নিৰ্বাচনৰ যি ৰণনীতি সেই ৰণনীতিয়ে উত্তীৰ্ণ হ'ব গতিকে এনেধৰণে হেলাৰঙে নিৰ্বাচন খেলিছে নেকি অনুষ্ঠানৰ সেই সংকট মঞ্জিত মন্ত্ৰী নহয় হেলাৰঙে মানে তেওঁলোকে এই ধৰণৰ চাটুকাৰিতা আৰু তেওঁলোকৰ ধনবিধ আছে আৰু মই এটা কথা কৈছোঁ যে তাত যিবিলাক মথাউৰি সেইটো সকলোৱে যায় 1998 চনততো ধুই পেলাইছিল সেইজনে ভুৱন গাম এতিয়া বিজেপিৰ প্ৰাৰ্থী তেওঁ ঠিকাদাৰ আছিলে তাৰ এইবিলাক এনকোৱাৰি বহুত চলি আছে এতিয়া ঘটনা হ'ল ঠিকাদ যিমানবোৰ মথাউৰি জিয়াউৰ ৰহমানে কৈছে যিমানবোৰ মথাউৰি বনালে যোৱাকেইটা বছৰত গোটেইবোৰ মথাউৰি ভাগি ভাগি গ'ল আকৌ বনাই আকৌ ভাগি তাৰমানে এইটো লুণ্ঠনৰ এটা খনি হিচাপে মাজুলীটোক ব্যৱহাৰ কৰি আছে আৰু সেইজন ভুৱন গামে এতিয়া বিজেপিৰ প্ৰাৰ্থী তেওঁ এতিয়া মাইকী গৰু হৈ গাখীৰ দিবলৈ আগবাঢ়িছে ক্ষীৰতী গায় ঠিক আছে জিয়াউৰ ৰহমান কিশোৰ উপাধ্যায় যিখিনি কথা কৈছে যে 70 বছৰৰ কথা আপুনি উদাহৰণ দিবলৈ আহোঁতে কিশোৰ উপাধ্যায়কো আপোনাকে আক্ৰমণ কৰি লৈছে আৰু কিশোৰ উপাধ্যায় সেইখিনি কথা বিজেপিৰ বাবে ইতিবাচক বুলি ক'ব বিচাৰিছে গতিকে হেলাৰঙে আপোনাক একেখিনি কথাই কৈছোঁ হেলাৰঙে বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰত অৱতীৰ্ণ হৈছে নেকি জিয়াউৰ ৰহমান হেলাৰঙে নোৱাৰিব নহয় কংগ্ৰেছে যদি উন্নয়ন কৰিব পৰা নাই মাজুলীত যে একেবাৰে একো হোৱা নাছিল তেনেকুৱা কথা নহয় মই আজি গৰমূৰৰ পৰা চামগুৰিলৈকে গৈছিলোঁ ৰাস্তাটো ভাল মানুহক সুধিলোঁ যে এই ৰাস্তাটো কেতিয়া বনাইছে বোলে এইটো বহুত দিন আগত বহুত প্ৰায় 20-25-30 বছৰ আগৰ পুৰণা ৰাস্তা মাজতে ভাঙিছিল এইবাৰ আকৌ মেৰামতি কৰিছে এনেকুৱা নহয় যে আকৌ উন্নয়ন হোৱা নাই তেনেকুৱা কথা নহয় আৰু যদি বিজেপিয়ে মানে কংগ্ৰেছৰ আগৰ প্ৰতিনিধিসকলে মাজুলীৰ উন্নয়ন কৰা নাই তাৰ কাৰণে কংগ্ৰেছক মানুহে ইতিপূৰ্বে ৰিজেক্ট কৰিছে বিজেপিকো মানুহে চাই লৈছে ন যোৱা 5 বছৰ এতিয়া মূল যিটো ইছ্যু চাব দুটা ইছ্যু এটা হৈছে উন্নয়ন উন্নয়নটো কি গাম ডাঙৰীয়াৰ উন্নয়ন কৰাৰ দক্ষতা আছে নে নাই তেখেতৰ অতীত ইতিহাসে কয় যে উন্নয়নৰ নামত ধন আত্মসাত ৰাজহুৱা সম্পত্তি আত্মসাত এইটো তেখেতৰ ক'বলৈ গ'লে একধৰণে DNA-ত লিখা আছে এইটো তেখেতে কৰি আহিছে
ধন আত্মসাতৰ কাৰণে জনজাতীয় জাদুঘৰ জ্বলাই দিয়া মানুহ এগৰাকী ধন আত্মসাতৰ কাৰণে কি কৰিছে সকলোৱে জানে, এইটো প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল মাজুলীবাসীৰ মান সন্মানৰ প্ৰশ্ন। মই মাজুলীত ঘূৰি আছোঁ, মাজুলীৰ মানুহ শিক্ষিত মানুহ, মাজুলীৰ মানুহ সংস্কৃতিবান মানুহ, মাজুলীৰ মানুহ ভাল মানুহ, সৰল মানুহ। মাজুলী অসমৰ সাংস্কৃতিক ৰাজধানী, মাজুলীয়ে অসমক পৃথিৱীৰ মানে বিশ্বৰ দৰবাৰত মাজুলীয়ে অসমক প্ৰতিনিধিত্ব কৰে। মাজুলীৰ এই যে ঐতিহ্য, এই যে সন্মান, সেই সন্মান ভুৱন গামৰ নিচিনা এগৰাকী দুৰ্নীতিপৰায়ণ ব্যক্তি যাক স্বয়ং অসমৰ মুখ্যমন্ত্ৰীয়ে গুৰু বুলি কৈছে, তেনেকুৱা এগৰাকী ব্যক্তিয়ে অসম বিধানসভাৰ মজিয়াত কৰিব নেকি? যিখিনি কথা ক'লে মাজুলীবাসীয়ে কি কৰিব খুব চমুকৈ নহয়? চাওক, আমাৰ আজিৰ অনুষ্ঠানটোৰ পৰা মাজুলীবাসীলৈ এটাই আমি অনুৰোধ জনাম যে এনেধৰণৰ তৰল যি ৰাজনীতি হৈছে, এই ৰাজনীতিৰ পৰা আপোনালোকে আঁতৰি মাজুলীৰ সঁচা সঁচিকৈ যদি উন্নয়ন বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে অসম জাতীয় পৰিষদৰ পাৰ্টীগৰাকী ভোট দিব। আৰু দ্বিতীয় কথাটো হৈছে যে অলপ আগতে উপাধ্যায় ডাঙৰীয়া যিটো কথা কৈছে যে পাঁচ বছৰ দৰমহা, তাৰমানে কি কংগ্ৰেছ 15 বছৰ আকৌ ৰখিব লাগিব নেকি বিজেপিৰ উন্নয়নৰ কাৰণে? এইবাৰ কংগ্ৰেছ, আমাৰ ৰাইজৰ দল, শেষত এটা কথাই ক'ব বিচাৰিছো যে সংস্কৃতিবান মাজুলীৰ কথা কোৱা হৈছে, অসমৰ সংস্কৃতিৰ হৃদপিণ্ড মাজুলী। গতিকে মাজুলীবাসী এনেধৰণৰ ৰাজনীতিৰ ঊৰ্ধত গৈ কি সিদ্ধান্ত লয় আৰু সেই সিদ্ধান্তই অনাগত ৰাজনীতিৰ পৰিৱেশ কিন্তু ফটফটীয়া কৰি তুলিব। অন্য মতৰ পৰা মই লেনিন খৰুৱাই বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।